ল'ৰাজনক কোৱাটো ভাগ্য বুলি কয় আৰু নেপায় বুলি জানিও বিচাৰি থকাটোকে ভাল পোৱা বুলি কয় সদায় নিচিনা কয় আজিও ইয়াৰ কথাবোৰ মোৰ মাথাৰ ওপৰতে গুচি গ'ল কি বকিলে একো বুজিয়ে নাপালো ঐ বাবু তই যি কয় তই নিজে বুজি পানা আৰু বাবুৰ লাইফত ইমানেই দুখ তথাপিও সি নিজৰ বিমল হোৱা তাতকিটা দেখাব নেৰে আৰু অ ভাই কাৰ পোহনীয়া কুকুৰ শিকলে চিঙি আনিলি খবর বন্ধু আকো এটা নতুন ভিডিও লৈ তোমালোক সকলোকে ওয়েলকাম মাই নেম ইন দা কুল কুল লাইফ সোশ্যাল মিডিয়াত লাগে দূৰ ঘূৰ ফাইট খেতি নকৰে হি কুৰ সুৰ বাই সো হোৱাট আৰ সো ষ্টাৰ ভুল সুল লাই মাই নেম ইন দা কুল কুল সো বন্ধু কল থাম্বনেলটো চাই আৰু মোৰ মতি গতি দেখি তোমালোক তো নিশ্চয় গম পাই গৈছাই যে আজি আমি কিহৰ ওপৰত কথা পাতিব লৈছো হয় বন্ধু সকল আজি আমি কথা পাতিব লৈছো অসমৰ কিছুমান মটিভেশনাল স্পিকাৰৰ ওপৰত মানে বন্ধু কল আসলে কথাটো এনেকুৱা যে মোৰ জীৱনত ন বহুত দুখ হৈছে আৰু মোৰ লাইফত ন অকণমান মটিভেশনৰ বহুত প্ৰয়োজন বহুত ভাঙি গৈছো মানুহটো সেইকাৰণে বন্ধুসকল বহুতো চৰ্চা বিচাৰ কৰি বহুতো মাথা খটাই বহুতো এক্সপেৰিমেণ্ট কৰি মই আজি এইটো সিদ্ধান্ত ল'লো যে মই মটিভেশ্যন ভিডিঅ' চাম তারপর নিজের মতামত মানে তোমালোকে অন্য একটা ভাষাত রোস্ট বলেও কব পারা তেতিয়া বলা বন্ধুসকল বেশি দেরি নকর আর আজ মানে ভিডিওটো আরম্ভ করো তুমি নিজের ভাল ফটো বনাবলৈ ভাল ঠাই বিচাৰি আছা কিন্তু তোমার মুখখানে বেয়া অনুভৱী আরে ওপেন ঠাট্টা করে দিলে বে এ ভাই মানি লৈছো মোৰ মুখখন দেখিবলৈ বেয়া আসলতে কথাটো মিছাও নহয় কিন্তু বুপাই তই তোর মুখখন কিয় থাকি রাখিছ জানো জানো করোনার সিজন কিন্তু অকলে ভিডিওটো বনোৱাৰ সময়তো খুলি লব পাৰ ন আৰু যোনটো টপিকৰ ওপৰত তই কথা পাতি আছ সেই টপিকটোত এই মাস্কখন পিন্ধিলে ন নাচাজে মানে আমাৰ সেই ভাল মুখ থকা মানুহজনৰ মুখখন চাব ইচ্ছা আছিল যোনে এই পবিত্ৰ ডাইলগটো মাৰি আছে ইয়ে বড়ি আচ্ছি বাত কহি আপ বেছি চিন্তা নকৰিব আমি গাহৰিয়ে খাওঁ সোৱালী হৃদয় খুলি নাখাওঁ What do you mean by হৃদয় খুলি নাখাওঁ আরে ভাই বুঝাব কি বিচাৰিছা কথা কৈছো বন্ধুকল মোৰ কিবা অকণমান জোখতকৈ বেছিয়ে বুজা গৈ আছে আৰু প্ৰত্যেকটা ডাইলগৰ পাছত এই অনুভৱী গানটো লগোৱা কি জৰুৰী নেকি কি কম গানটোৰ মা বেহেন এক কৰি দিছে বে বেছি চিন্তা নকৰিবা ছোৱালী হলেও আমি তাত জীয়ে থাকোঁ ল'ৰাৰ হৃদয়ৰ লগত নহয় আগতে আছিল গাহৰি আৰু এতিয়া আহিল পাবজি শুনা ভণ্টি যদি বৰ্তমান সময়ত তুমি ল'ৰাৰ হৃদয়ৰ লগতো নেখেলা আৰু খেলা পাবজি তেতিয়াহ'লে পাছত তুমি কাটিব লাগিব চব্জি আৰু মাইনা একেবাৰে মানে ফুল কপি পেষ্ট মাৰি দিলা ন ৰে একেবাৰে মানে বেলেগ আৰু না বাবু শুনা ইমান ফুলিব নালাগে খপককৈ ফাটি যাবা আৰু বাবু এটা কথা কওঁ বেয়া নাপাবা কিন্তু তুমি আৰু ফুটবলটো একেই ফুটবলটো কাকো ঘেণ্টা খাতি নকৰে কিন্তু সকলোৱে তাক ঘূৰিয়াই ঘূৰিয়াই মাৰে আজি মোৰ টকা নাই জানে তাৰি থৈ গুচি গ'ল সঁচা কৈছো বন্ধুসকল কি যে হৈছে নহয় সৰু সৰু ল'ৰা ছোৱালীবিলাকৰ চোৱা বাবু আচলতে ক'ব গ'লে তোমাক তাই তোমাৰ টকা নথকাৰ কাৰণে এৰি যোৱা নাই কেঞ্জিটো যদি স্পৰ্টিংটো তলত পিন্ধিলা হয় তেতিয়াহ'লে নিশ্চয় হয়তো তোমাৰ লগত তাই থাকি গ'লে সেইকাৰণে বাবু নেক্সট বাৰৰ পৰা ছোৱালীক প্ৰপ'জ কৰবা যাৰ আগত গেঞ্জিটো তলত পিন্ধি আৰু স্পৰ্টিংটো ওপৰত কি যে দেখি থাকো এই পৃথিৱীখনত তেতিয়াহ'লে বন্ধুসকল ভিডিঅ'টো আজি এইখিনিতে সামৰণি মাৰিছোঁ আৰু বন্ধুসকল যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে ভিডিঅ'টো লাইক কৰি যাব একেবাৰে নাপাহৰিব আৰু যদি চেনেলটো আজি প্ৰথমবাৰৰ কাৰণে চাই আছে তেনেহ'লে চেনেলটোতো ছাবস্ক্ৰাইব কৰি যাবা আৰু কাষত যে আছে সেই বেল আইকনটো সেইটো ক্লিক কৰি অলত ছেট কৰি যাব একেবাৰে নাপাহৰিবা তেতিয়াহ'লে বন্ধুসকল অতি সোনকালে লগ পাম অন্য এটা ভিডিঅ' সুধিছোঁ বাই বাই ষ্টে টিউন ছাবস্ক্ৰাইব জয় অসম